সকলকে নমস্কার জানাইছো। আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল মাইনু এণ্ড ধ্ৰুৱ, আৰু মই মাইনুৱে আপোনালোক সকলোকে আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ এই ভিডিঅ'টি অলপ বেলেগ ধৰণৰ, মানে অলৰেডি মই আমাৰ চেনেলত আগতেও আপলোড কৰিছোঁ দহি কিদৰে আমি একেবাৰে সহজভাৱে গাঁঠিব পাৰোঁ তাৰে ভিডিঅ'। কিন্তু আজি মই আপোনালোকক দহি গাঁঠাৰে নতুন ভিডিঅ' এটি দিম। আপোনালোকে হয়তো থাম্বনেইল দেখি ধৰিব পাৰিছে, যদি আপুনি এতিয়াও আপোনাৰ নিজৰ কাপোৰযোৰৰ দহি বেলেগক গাঁঠিব দি আছে বা আপুনি ইচ্ছা কৰিছে কিন্তু জানা নাই, তেনেহ'লে এই ভিডিঅ'টি আজি কেৱল আপোনাৰ বাবে। কাৰণ মই আপোনালোকক ইমানেই বেছি সহজভাৱে দেখুৱাই দিম, আশা কৰিছোঁ সকলোৱে পাৰিব, চেষ্টা নকৰাকৈ নাথাকিব। চ' ভিডিঅ'টি আপুনি একদম শেষ কৰি চাব আৰু নিশ্চয় বুজিব পাৰিব, কিন্তু কমেণ্ট কৰি জনাব আপুনি বুজিলে নে নাই। এইবাৰে সহজভাৱে দেখুৱাই দিম, আপুনি নিশ্চয় পাৰিব। চ' ষ্টাৰ্ট কৰোঁ ভিডিঅ'টি নে কি কয়। প্ৰথমতে মই চাদৰখনৰ দুইটা মূৰ এইদৰে চিলাই লৈছোঁ আৰু পেঞ্চিলডালেৰে নিৰ্দিষ্ট জোখমতে এইদৰে চিন দি দি লৈছোঁ, যাতে দহিখিনি একে সমান গেপতে পৰে সেইদৰে আপোনালোকেও দি ল'ব। আৰু ইয়াতে কি সূতা ব্যৱহাৰ কৰিছোঁ চাওক, এয়া মই জেনেৰেলি দহি গাঁঠোতে এয়া সূতা ব্যৱহাৰ কৰোঁ। আপোনালোকক মই অলৰেডি আগৰ ভিডিঅ'টো দেখুৱাই দিছোঁ, যিহেতু ইয়াতে মই দুটা কালাৰৰ সূতা ব্যৱহাৰ কৰিম সেইবাবে এই দুইবিধ কালাৰ মই ধুনীয়াকৈ বেজিত ভৰাই প্ৰথমতে ৰেডি কৰি লৈছোঁ। আৰু আজি দহি গাঁঠি আছোঁ এয়া পাঁচ সূতাৰে। পাঁচ সূতাখিনিও নিৰ্দিষ্ট জোখমতে উলিয়াই লৈ এয়া কেঁচিৰে কাটি মোক লগাখিনিৰ জোখত মানে ৰেডি কৰি লৈ লৈছোঁ। আৰু এতিয়া মেইন ভিডিঅ'টিত মই আপোনালোকক মানে দেখুৱাই দিম মই কিদৰে গাঁঠিম। প্ৰথমতে বগা দহিটো গাঁঠিম, সেইবাবে মই বগা সূতাখিনি এইদৰে লৈ লৈছোঁ আৰু এইদৰে গাঁঠি লৈছোঁ। ইয়াতে কোনো কথা নাই যে এই সূতাখিনি যিডাল আমি ৰাখি দিম এডাল বেছি দীঘল হ'ব লাগিব বুলি কোনো কথা নাই, এইখিনি ৰাখি ল'লেই হ'ল। আৰু এতিয়া এয়া পাঁচ সূতাখিনি নিৰ্দিষ্ট জোখমতে, এইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব কিমান দীঘল ৰাখে চুটি ৰাখে, আৰু এইদৰে দি লৈছোঁ। আৰু ইয়াতে আপুনি দুটাও দিব পাৰে, তিনিটাও দিব পাৰে, মই তিনিটা গাঁঠি দি দিছোঁ। এইদৰে গাঁঠিখিনি দিয়া হোৱাৰ পিছত পাঁচ সূতাখিনি এইদৰে ঘূৰাই ল'ব, আৰু যিকোনো সূতাৰে এইটোৱে ছিষ্টেম হয়, কিন্তু পাঁচ সূতা দিলে হাতত অলপ বেছিকৈ লাগি ধৰে। আৰু এইদৰে নিজে চিজিল কৰি ল'ব, মন কৰিব এই বগা সূতাডাল যাতে ওপৰৰ ফালে থাকে। আৰু এতিয়া বেজিটোৰে এইদৰে তলেৰে দি আমি ইয়াতে গাঁঠি দি দিম, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। এইদৰে গাঁঠি দি দিব, এয়া গাঁঠি আপোনালোকে দুটাও দিব পাৰে বা তিনিটা চাৰিটা দিলেও কথা নাই, মই জেনেৰেলি দহি তিনিটা তিনিটা গাঁঠি দিওঁ, সেইবাবে আপোনালোকক মই তিনিটা গাঁঠি দিয়ে দেখুৱাই দিছোঁ এয়া চাওক। আৰু প্ৰথম দহিটোৱে মই আপোনালোকৰ লগত বনাই শ্বেয়াৰ কৰিছোঁ, কেনেকুৱা হৈছে সেয়া কমেণ্ট কৰি জনাব। এইদৰে তিনিটা গাঁঠি দি এই যে মই প্ৰথমতে গাঁঠি দিছিলোঁ এই গাঁঠিকেইটাৰ তলেৰে বেজিটো এইদৰে দি দিলোঁ, আৰু যিখিনি সূতা আছে সেইখিনি টানি ল'ব আৰু অলপমান ৰখি যাব নিশ্চয় পিছত, এইখিনিৰে এইদৰে গাঁঠিটো দি দিব। আৰু এতিয়া এই সূতাডাল নিৰ্দিষ্ট এটা জোখত কাটি দিব যাতে ওলাই নাযায়, এনেও এইদৰে গাঁঠি দিলে কেতিয়াও সূতা ওলাই নাযায়। চ' এইদৰে গাঁঠি দিয়া হ'ল, আৰু বাৰে বাৰে কৈছোঁ কিমান দীঘল ৰাখে এইটো টোটেলি আপোনাৰ নিজৰ কথা, মই এটা জোখমতে প্ৰথম দহি যিহেতু এইটো কাটি ল'লোঁ। আৰু মেইন কথাটো হৈছে মই ইয়াতে মোবাইলটো থৈ দিছোঁ, আপুনি যিকোনো এটা টান বস্তু ইয়াতে থৈ দিব তেতিয়া কাপোৰখন মানে এনেকৈ আহি নাথাকে, কাপোৰখন আহি থাকিলে দহিটো গাঁঠিবলৈ বৰ প্ৰব্লেম হয়। ইয়াতে যিহেতু মই ধুনীয়াকৈ চিন দি দি গৈছোঁ সেইবাবে প্ৰথমতে মই বগা কেইটামান গাঁঠি ল'লোঁ, আৰু এতিয়া এই কালাৰটোৰ অলপ কেইটামান গাঁঠি ল'ম। মই পুনৰ আপোনালোকক আকৌ এটি দহি ভালকৈ গাঁঠি দেখুৱাই দিওঁ, আপোনালোকে ভালকৈ চাব, আৰু নজনাৰ কোনো কথাই নাই। এয়া চাওঁ, এইটো এইদৰে আনিলোঁ আৰু আনি এই ৰছীডাল বহুত দীঘল হৈ থাকিব লাগে বুলি কোনো কথা নাই, এইডাল এইদৰে গাঁঠি দিব। দুটা দিলেই হৈ যায়। আৰু এতিয়া মই ইয়াতে সূতা দি দিম, আঠ সূতাখিনি এইদৰে দি দিছোঁ, এইদৰে দি ইয়াতে গাঁঠি দি দিম। ইয়াতে দুটা দিলেও হ'ল, তিনিটা দিলেও কথা নাই, মই তিনিটাই গাঁঠি দিছোঁ। আৰু এতিয়া মন কৰিব এই ৰছীডাল আপুনি ওপৰৰ ফালে ৰাখিব, ৰাখি এইখিনি এনেকৈ ঘূৰাই আনিব, আৰু এইখিনি ধুনীয়াকৈ এইদৰে অলপমান মিলাই ল'ব।
মিলাই লৈ আমাৰ এইডাল আছিল যে আপোনালোকে ইয়াতে অলপ কাটি ল'ব পাৰে, নাকাটিলেও এইদৰে বাকী সূতাখিনিৰ লগত ভিতৰত ভৰাই দিব। আৰু এইডাল দেখিছে, এইডাল ওপৰত থাকিলে এতিয়া আমি এই বেজীটোৰে এয়া তলেৰে, এয়া চাওক তলেৰে মই খালি দি দিছোঁ, একো নাই ইয়াতে, এয়া এনেকৈ দি দিব। দি এই সূতাডালৰ এইদৰে ভিতৰেৰে আনিব আৰু এতিয়া এইদৰে টানি দিব। এইদৰে আপুনি দুটা তিনিটা, মই তিনিটাকৈ দিওঁ, আপোনালোকে যে তিনিটা চাৰিটা দিব পাৰে, কিন্তু তিনিটা দিলে হৈ যায়। এয়া চাওক দুটা দিলোঁ আৰু এয়া তিনিটা দিলোঁ। ইয়াতে এইকেইটা গাঁঠি আৰু কেতিয়াও খুলি নাহে, কিন্তু আপোনালোকে এই ৰছীডাল কাটিব লাগিব, সেইবাবে এয়া চাওক এই সূতাডালৰ য'ত মই গাঁঠিকেইটা দিছিলোঁ, এয়া চাওক পুনৰ দেখুৱাই দিছোঁ, এই বেজীটোৰে এইদৰে ভৰাই দিলোঁ। এয়া চাওক এতিয়া এইখিনি যে ওলাই থাকিলে এনেকৈ নিব, নি এইটো আৰু এইডাল এতিয়া কোনো কাৰণতে ওলাই নাযায় আৰু ধুনীয়াকৈ এয়া কাটিব। এয়া বাকী দহিকেইটাৰ লগত মিলাই, এইটোৰ লগত মিলাই এইটো মানে ধুনীয়া একে সমানত কাটি দিব। মোৰ যদিও এতিয়া একে সমান হয়তো অলপ চলপ নহ'ব পাৰে, তেতিয়া আমি একদম লাষ্টত মই ইয়াতে স্কেল লৈ এইদৰে ধুনীয়াকৈ সমানকৈ কাটি দিম। এয়া চাওক, আৰু আপোনালোকক মই যিদৰে দেখুৱাই দিলোঁ ঠিক একেদৰে গোটেই চাদৰখনৰ বাকী দহিখিনিও মই গাঁঠি ল'লোঁ। আপোনালোকে ইয়াতে মণি দিও গাঁঠিব পাৰে, অলৰেডি আমাৰ চেনেলত মণি দি দহি গঁঠা ভিডিঅ' দি থৈ দিয়া আছে, সেয়াও চাব পাৰিব। ইমানেই বেছি সহজভাৱে দেখুৱাই দিলোঁ, আপুনি কেনেকুৱা পালে সেয়া কমেণ্ট কৰি জনাওক। লগতে মই আগতে যে আপলোড কৰিছিলোঁ দহি গাঁঠাৰ ভিডিঅ', সেইকেইটা কেনেকুৱা লাগিছিল আৰু তাৰে তুলনাত আজিৰ ভিডিঅ'টো কিমান বেছি সহজ, সেয়া আপোনালোকে নিশ্চয় জনাব বুলি মই আশা কৰিলোঁ। যদি ভিডিঅ'টি চাই ভাল লাগিল তেনেহ'লে লাইক আৰু শ্বেয়াৰো কৰি দিব। আৰু এতিয়াও যদি আপুনি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ এৰিছোঁ, পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক আকৌ লগ পাম। বাই বাই।